বিতুপনে বাছখনৰ চিটটোত বহি শান্তিৰে যাত্ৰা আৰম্ভ কৰিলে। এনেতে আধা বাটতে এগৰাকী অচিনাকি আঠবয়সীয়া আইতা বাছখনত উঠিল। আইতাগৰাকীয়ে বিতুপনক উদ্দেশ্য কৰিয়ে ক'লে, বোপাই, মোক অলপ বহিব দিবানে? মই অলপ দূৰ গৈয়ে নামিম। মোৰ কঁকালৰ বিষ আৰু হাতত পইচাও নাই। বিতুপনে সহানুভূতিৰ খাতিৰত নিজৰ চিটটোত বহিবলৈ দি সি থিয় হৈ গৈ থাকিল। বিতুপনে ভাবিলে, অলপ দূৰ গৈয়ে যেতিয়া আইতাগৰাকী নামিব, সি তেতিয়া আকৌ নিজৰ চিটটোত বহিব পাৰিব। বিতুপনে গাড়ীৰ ভাড়াটো দি দিলে আইতাগৰাকীৰ। যথাস্থানত আইতাগৰাকীৰ নামিবৰ হ'ল। ঠিক সেই সময়তে অন্য এজন ল'ৰা বাছখনত উঠিল। আইতাগৰাকীয়ে ল'ৰাটোক ক'লে, আহ, মোৰ চিটটোতে বহিব পাৰিবি। ই মোৰ ঘৰৰ ওচৰৰে ল'ৰা বুলি কৈ ল'ৰাজনক বহিব দি আইতাগৰাকী নামি গ'ল। ওচৰত থিয় হৈ অহা বিতুপনে আচৰিত দৃষ্টিৰে আইতাগৰাকীলৈ চালে। ইতিমধ্যে অন্য ল'ৰাজন তাৰ চিটটোত বহিছিল। বিতুপনৰ আইতাগৰাকীলৈ খং উঠিছিল। উপকাৰীক যে অজগৰে খাই কথাষাৰ সি উপলব্ধ কৰিব পাৰিছিল। বেচেৰা বিতুপনে এটা নতুন অভিজ্ঞতাৰে গাড়ীখনৰ ওপৰত থকা হেণ্ডেলডালত টানকৈ ধৰি থিয় হৈ গৈ থাকিল। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ এই চুটি গল্পটি যদি আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক, কমেণ্ট আৰু এটা ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ সকলোলৈকে শুভৰাত্ৰি জনাই মোৰ আজিৰ গল্পটি সামৰণি কৰিছোঁ। ধন্যবাদ।